পুনৰ খাকি পোচাকত দাগ। ধন সংগ্ৰহত নামিছে একাংশ আৰক্ষী। গোভৰ্তি বাহনৰ পৰা ধন দাবী আৰক্ষী জোৱানৰ। হাতে লোটে কৰায়ত্ব কৰে ৰাইজে। এই ঘটনা সংঘটিত হৈছে ডিগবৈত। ডিগবৈৰ দিশৰ পৰা তিনিচুকীয়াৰ অভিমুখে গৰু কঢ়িয়াই নিয়া বাহনৰ পৰা পইচা লৈ থকাৰ অৱস্থাতে ৰাইজে কৰায়ত্ব কৰে এজন আৰক্ষী জোৱানক। জোৱানজন ডিগবৈ আৰক্ষী থানাত কৰ্মৰত চুকাফা চেতিয়া বুলি জানিব পৰা গৈছে। আৰু তাৰ পিছতে ৰাইজ আৰু জোৱানজনৰ মাজত তৰ্কাতৰ্কি। ৰাইজৰ অভিযোগ অনুসৰি গৰু ভৰ্তি বাহন ৰখাই ধন দাবী কৰি ধন সংগ্ৰহৰ সময়তে ৰাইজে প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়ে। মইতো গুচি গৈছিলোঁ দাদা, মই আকৌ কেলে ঘূৰি আহিম, মই ঘূৰি পানী খাওঁ, পানী নিবৰ কাৰণে মই আহিছোঁ। তেতিয়া দাদাজনে মোক থাপ মাৰি বাইকখন ধৰিলে, থাপ মাৰি বাইকখন ধৰি চাবিটো কাঢ়ি ল'লে। ডিগবৈ পৰা হিৰণ্য ৰাজবংশী ৰিপৰ্ট, এনি ভৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।